Moscar Mariti family, Hobarni say to Malukor Hal. So, as a topic to thumbnail or title, second to Maluke Gome Vesa, my NEETor counseling or report Kobola. So, Arapotomotem video to Aram Hokora, Agotta Kotako, Amarmazo, Enequakishman candidate, as a Jihokolo, MBBS Corribor, Bohut Besi, Ichateke, Kintus, Torilo Government College of Admission No Hall, Locotemane, MBBS or Karne, Private College of Admission Luato, Bohut Besi. Costly হৈ যায় কিন্তু আজিৰ ভিডিঅটোত মই এনেকুৱা কেখনমান প্ৰাইভেট কলেজৰ কথা তোমালোকক ক'ব ওলাইছো যে তোমালোকে ধুনিয়াকৈ এমবিবিএছৰ ডিগ্ৰী ল'ব পাৰিবা আৰু তোমালোকৰ এফৰ্ট কৰিব পৰা প্ৰাইছৰ ভিতৰত সো এতিয়া মই ডাইৰেক্টলি ভিডিঅটো আৰম্ভ কৰোঁ সো প্ৰথমতে মই ক'ব ওলাইছো বিআৰ আম্বেদকৰ মেডিকেল কলেজ এখন স্থাপন কৰা হৈছিল 1980 আৰু ইয়াৰ প্ৰথমতে যদি মই সিট কেপাসিটিৰ কথা ক'ব যাও তেনেহলে ইয়াতে তোমালোকৰ টোটেল সিট আছে 100টা আৰু 506ৰ পৰা 495 এখিনি আছিল আমাৰ জেনেৰেলৰ কাটঅফ নেক্সট আহিল OBC 437 আৰু SC আৰু ST কাটঅফ আছিল 272 ঠিক আছে এখিনি লাষ্ট ইয়াৰৰ 2021ৰ কাটঅফ আছিল মানে এটা প্ৰেডিকচন উলাই যদি মই তোমালোকক এইবাৰৰ কাটঅফ ক তেনেহলে এইবাৰৰ কাটঅফ হ'ব 515ৰ পৰা 520 এতিয়া মই তোমালোকক যদি খৰচৰ কথা ক তেনেহলে ইয়াতে খৰচ পৰিব 994000 পাৰ ইয়াৰ Next college kon hoise MS Ramaya College Bangalore Karnataka ekhon tumalokor sthapon kora hoisile 1979 ot aru jodi moi iare seat capacity er kotha koboloi jao tenhole iate total seat ase 150 ekeloge ma khorostor kotha o koi dio iar par iar 994000 etia ahilo amar cutoff or kotha moi protomote moi jodi general or cutoff or kotha ko tenhole last year cutoff goisile 590 pora 526 ako jodi moi obc er kotha ko tenhole obc last year cutoff asile 416 next আমার SC আৰু ST ৰ কথা ইয়াতে তোমালোকৰ কাটঅফ আছিল 314 সো বেসিক্যালি জেনেৰেল কাষ্টৰ যদি হোৱা তোমালোক তেনেহলে 540 যদি পাই যোৱা তেনেহলে ইয়াতে এডমিশন হ'ব পাৰে থার্ড নম্বৰত মই ক'ব যাই আছো সেন্ট জনছ মেডিকেল কলেজ বেংগালোৰ কৰ্ণাটকা এইখন তোমালোকৰ স্থাপন কৰা হৈছিল 1963 ইয়াৰে ফিজটোৰ কথা ক তেনেহলে ইয়াতে খৰচ পৰিব তোমালোকৰ 686000 পাৰ ইয়াৰ এতিয়া যদি মই কাটঅফৰ কথা ক তেনেহলে লাষ্ট ইয়াৰ জেনেৰেল কেটেগৰী কাটঅফ আছিল 590ৰ পৰা 581 OBCৰ আছিল 443 SCৰ আছিল 205 আৰু STৰ আছিল 116 Basically, a college bilak, medical college bilak, Karnatakate ase, aru yate mane belek college or tulona tumalokor olof holeo fees to kom hoise. Ami kobo jaisu rural medical college ekhon sthapon kora hoisile 1984 ot. Aru moi jodi iare seator kotha ko tenehole yate total seat ase tumalokor 200ta. Iare moi last year or jodi cutoff kotha ko tenehole general or asile 464 or pora 452. Iare jodi moi khorostor kotha ko tenehole yate khoros poribo 625000. Next ahile amar KP মেডিকেল কলেজ যাদবপুর কলকাতা এখন স্থাপন হৈছিল 2008 চনত আমি লাস্ট ইয়াৰৰ কাটঅফ চাও তেনেহলে ইয়াতে কাটঅফ আছিল 554 পৰা 546 জেনেৰেল কেটেগৰী নেক্সট আহিল আমাৰ ফিজটোৰ কথা MBBSত 9টা সেমিষ্টাৰ থাকে আৰু ইয়াৰে এটা সেমিষ্টাৰৰ খৰচ পৰিব 5.5 লাখ তো গুটেই কেটা সেমিষ্টাৰ মিলি গেনে তোমালোকৰ 49 লাখ খৰচ হৈ যাব এবাৰ মই ক'ব যাইছো আই কেয়াৰ ইনষ্টিটিউট অফ মেডিকেল সায়েন্স হালদিয়া কলকাতাত আছে এইখন প্ৰথমে মই সিটৰ কথা কৈ দিও ইয়াতে তোমালোকৰ সিট আছে 100টা আকৌ যদি মই কাটঅফৰ কথা ক'ব যাও লাষ্ট ইয়াৰৰ জেনেৰেলৰ আছিল 573ৰ পৰা 550 আকৌ মেনেজমেণ্ট কোটাৰ কাটঅফ আছিল 438ৰ পৰা 302 ইয়াতে এতিয়া আহিল আমাৰ খৰচটোৰ কথা ইয়াতেও সেই সেম খৰচ তোমালোকৰ 5.5 লাখ পাৰ সেমিষ্টাৰ নেক্সট মই যিখন কলেজৰ কথা ক'ব যাইছো এইখন আছে তোমালোকৰ মধ্যপ্ৰদেশত আৰু কলেজ কলেজখন হৈছে আৰ ডি গাৰ্গী মেডিকেল কলেজ ইয়াৰে প্ৰথমতে মই তোমালোকক সিটৰ কথা কৈ দিওঁ ইয়াতে টোটেল সিট আছে 150টা আৰু এইখন স্থাপন কৰা হৈছিল 2001 চনত এতিয়া আহিল আমাৰ কাটঅফৰ কথা জেনেৰেল কেটেগৰীৰ লাষ্ট ইয়াৰৰ কাটঅফ আছিল 532 OBCৰ কাটঅফ আছিল 519 SCৰ কাটঅফ আছিল 408 আকৌ STৰ কাটঅফ আছিল 307 এতিয়া যদি মই তোমালোকক খৰচটোৰ কথা কওঁ তেনেহলে তোমালোকৰ পাৰ সেমিষ্টাৰ খৰচ পৰে 833000 এবাৰ মই ক'ব যাই আছো বেংগালোৰ আন এখন কলেজৰ কথা আৰু সেইখন হৈছে শ্ৰীনিবাস ইনষ্টিটিউট অফ মেডিকেল সায়েন্স বেংগালোৰ এতিয়া আহিল আমাৰ ইয়াৰে কাটঅফৰ কথা লাষ্ট ইয়াৰৰ জেনেৰেলৰ আছিল 534 আৰু মেনেজমেণ্ট কোটাৰ কাটঅফ আছিল 476
এতিয়া আহিল আমাৰ খৰচৰ কথা পার সেমিস্টাৰ তোমালোকৰ খৰচ পৰিব 9,94,000 নেক্সট কলেজখন হৈছে ইষ্ট পইণ্ট কলেজ অফ মেডিকেল সায়েন্সেস এণ্ড ৰিসার্চ ইনষ্টিটিউট এইখনৰ তোমালোকৰ ছিট আছে 150 আকৌ যদি মই এইখনৰ এষ্টাব্লিছৰ কথা কওঁ তেনেহলে এইখন এষ্টাব্লিছ হৈছিলে 2014ত আৰু এতিয়া আহিল আমাৰ কাটঅফৰ কথা জেনেৰেলৰ কাটঅফ আছিলে লাষ্ট ইয়াৰ 580ৰ পৰা 555 মেনেজমেণ্ট কোটাৰ কাটঅফ আছিলে তোমালোকৰ 479ৰ পৰা 470 আকৌ OBCৰ কাটঅফ আছিলে 376ৰ পৰা 316 SC আৰু STৰ কাটঅফ আছিলে 232ৰ পৰা 152 সো তোমালোকে যদি SC বা STৰ পৰা বিলং কৰা তো তেনেহলে তোমালোকৰ যদি এই বছৰ 300ৰ ভিতৰত মার্কছ আহি যায় তেনেহলে সিট পাই যাবা আৰু ইয়াতে খৰচ পৰে 9,24,000 পাৰ সেমিষ্টাৰ আই হোপ তোমাৰ ভিডিওটো অলপ হলেও ইনফৰমেটিভ টাইপ লাগিল আৰু বিশেষকৈ তুমি যদি জেনেৰেল কেটেগৰীৰ পৰা বিলং কৰা তেনেহলে আৰু যদি সঁচাকৈ ইনফৰমেটিভ টাইপ লাগিছে তেনেহলে তোমাৰ ফ্ৰেণ্ডৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া লগতে মোৰ চেনেলটো যদি নতুনকৈ আহিছা তেনেহলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়া কাৰণ কি আগলৈকেও মই এনেকুৱা ইনফৰমেটিভ ভিডিঅ' লৈ আহিম আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে থেংক ইউ